Namaskar, Shagatam Zanai Sumur Ako Eti Notun Video. So, Aji Eta Notun Recipe Le Apna Loka Akbola Akba Hishu. So, Video To Kene Hoi, Ki Hoi, Zanabo. Aro, Channel Door, Ma Notun Ase Je, Please Channel Subscribe Kori Dibo. So, Etia Bolok, Video To Start Koro. So, Bolok. আৰু এতিয়া আমি মাংস বনাব কাৰণে লৈছো আদা নহৰু আৰু পিয়াজ আৰু এতিয়া তেল ঢালি দিলো আজি গাহৰি মাংস বনাম লাহে কৰিব আৰু এতিয়া আমি পিয়াজ দিলো আৰু দিম মানে সাধাৰণতে গাহৰি মাংস তেল নিদিলেও হয় গাহৰি মাংস যিহেতু তেল ওলায় আজি দি দিলোঁ আজি দি খাই চাওঁ আপোনালোকেও খাই চাব পাৰে এনেকৈ খুবেই টেষ্টি হয় আৰু এতিয়া আমাৰ লাই শাক দিব পৰা হৈ গ'লে দি দিলোঁ লাই শাক আৰু লগতে আলু আছিলে আলু দি দিলোঁ আৰু আমাৰ এই গাহৰি মাংস লাই শাক আনি আছে পানী একেবাৰে দিয়া নাছিলে লাই শাকৰ পৰা পানী ওলাই গ'ল আৰু এয়া চাওক প্রায় হয়েছে কি আর আর এটা আমার মাংস রেডি সব শেষত ৰেচিপিটো চাই কেনেকুৱা পালে জনাব আৰু এতিয়া মই এটা নতুন মোবাইল আনিছিলোঁ কি মোবাইল চাওঁ বলক অলৰেডি আনবক্সিং হৈ গ'ল আৰু সেইটো মোবাইলে ভিডিঅ' বনাই আছোঁ এতিয়া ঘৰটো নতুন বেয়া হৈ গ'ল কাৰণে এটা নতুন লগ আহিলোঁ চ' কি মোবাইল আনিলে সেইটোও চাই লওক আপোনালোকে বলক আৰু এইটো চাওক পোকো M4 প্রো এইটো চাওক 6 GB ৰেম 46 GB কোনোবাই ল'ব বিচাৰিলে ল'ব পাৰে মোবাইলটো ইমান বেয়া নহয় খুব কম দামতে দি আছে ফ্লিপকাৰ্টত এইটো কোনো প্ৰমোশ্যন কৰা ভিডিঅ' নহয় আৰু মই আগতে যোনটো মোবাইলত ভিডিঅ' বনাই আছিলোঁ সেইটো হ'ল এইটো Realme 5S এইটো ভাল আছিলে আৰু এতিয়া নতুন মোবাইলৰ পৰা কেমেৰা কৰি আছোঁ ভিডিঅ' কোৱালিটি কেনেকুৱা কি পাইছে জনাবচোন আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ আৰু নতুন মোৰ চেনেলত কোনোবা আহিছে যদি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আজিলৈ আহিছোঁ বাই বাই